স্বাগত মিৰতি পাছত নগৰ কলং নৈত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ এডিপি দলংৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো ঘটনাস্থলত উপস্থিত নগাঁও আৰক্ষী মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে পুনৰ কৈছো এটা ব্ৰেকিং নিউজ নগাঁও কলং নৈত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ এডিপি দলংৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো এই মুহূৰ্তলৈকে পৰিচয় পোৱা নাই ঘটনাস্থলত আৰক্ষী উপস্থিত হৈছে উদ্ধাৰ কৰিছে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে কিন্তু এই মুহূৰ্তলৈকে আসলে জানিব পৰা হোৱা নাই যে মৃতদেহটো তাত কেনেকৈ বা কোপ্রা হিল বা হত্যাকাণ্ড এনে বা কি হব পাৰে এতিয়ালৈকে আৰক্ষীৰ হাতত কোনো প্ৰাথমিক তদন্তত এতিয়ালৈকে আৰক্ষীয়ে প্ৰকাশ কৰা নাই কিন্তু আৰক্ষী দল গৈ উপস্থিত হৈছে নগাঁও আৰক্ষী উপস্থিত হৈছে কিন্তু পৰিচয়ও এই মুহূৰ্তলৈকে পোৱা নাই মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে।